নমস্কাৰ, এই মুহূৰ্তত লৈছোঁ অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে 2023 চনত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা দিছে, সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে 2023 চনত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা দিছে, সেইসকল ছাত্ৰ ছাত্ৰীসকলক এইবাৰ দিয়া হ'ব গ্ৰেচ মাৰ্ক। সকলো বিষয়তে এইবাৰ গ্ৰেচ মাৰ্ক দিব, এই কথা ছেবাৰ তৰফৰ পৰা ঘোষণা কৰিছে। নমস্কাৰ, এই মুহূৰ্তত লৈ আহিছোঁ অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে 2023 চনত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা দিছে, সেইসকল ছাত্ৰ ছাত্ৰীসকলক এইবাৰ দিয়া হ'ব গ্ৰেচ মাৰ্ক, এই কথা ঘোষণা কৰে ছেবা তৰফৰ পৰা। যিসকল ছাত্ৰ ছাত্ৰীয়ে অলপ কমকৈ মাৰ্ক পাব অৰ্থাৎ ফেইল মাৰ্ক কৰি আহিছে, সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা সুখবৰ আহি পৰিছে। এবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে কমকৈ মাৰ্ক লিখি আহিছে, সেইসকল ছাত্ৰ ছাত্ৰীসকলক গ্ৰেচ মাৰ্ক দিয়া হ'ব। ছাত্ৰ ছাত্ৰীসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা দিছে, সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে। চ' তোমালোকে যদি ভাবিছা যে মোৰ বিজ্ঞান পৰীক্ষা অথবা এডুকেশ্যন পৰীক্ষা, ইংৰাজী পৰীক্ষা বেয়া হৈছে, এতিয়া কি কৰিম, উপায় কি আছে, গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ চিন্তা কৰিবলগীয়া একোৱেই নাই, তোমালোকক এইবাৰ গ্ৰেচ মাৰ্ক দিব, এই কথা ছেবা তৰফৰ পৰা ঘোষণা কৰিছে। ইংৰাজী পৰীক্ষাত যদি তোমালোকে কমকৈ মাৰ্ক পোৱা তেতিয়াহ'লে তোমালোকক 2, 3, 4, 5 মাৰ্ক দি পেলাই তোমালোকক গ্ৰেচ মাৰ্ক দি পেলাই তোমালোকক পাছ কৰাই দিব। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা আৰু ইংৰাজী পৰীক্ষাত বেয়া কৰিছে, সেইসকল ছাত্ৰ ছাত্ৰীসকলকো 1, 2, 3, 4 গ্ৰেচ মাৰ্ক দি পেলাই তোমালোকক পাছ কৰাই দিব, এইটো কথাও ছেবা তৰফৰ পৰা ঘোষণা কৰিছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা দিছে, সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ ইংৰাজী, এডুকেশ্যন, পলিটিকেল ছায়েঞ্চ আৰু বিভিন্ন ধৰণৰ যিকেইটা ছাবজেক্ট আছে গোটেইকেইটা ছাবজেক্টত যদি তোমালোকে 1, 2 কম পোৱা তেতিয়াহ'লে তোমালোকক গ্ৰেচ মাৰ্ক সেইকেইটা ছাবজেক্টত দিয়াৰ সম্ভাৱনা আছে। চ' প্ৰত্যেক বছৰে তোমালোকক গ্ৰেচ মাৰ্ক দিয়ে, কিন্তু প্ৰত্যেক বছৰৰ নিচিনাই এইবাৰো তোমালোকক দিয়া হ'ব গ্ৰেচ মাৰ্ক, এই কথা ঘোষণা কৰিছে ছেবা তৰফৰ পৰা। ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ চিন্তাৰ কোনো কাৰণ নাই, তোমালোকে যদি 1, 2 কম পোৱা তেতিয়াহ'লে তোমালোকক গ্ৰেচ মাৰ্ক দিব, তোমালোকে পাছ কৰিব পাৰিবা। তোমালোকৰ মাজত আজি এইখিনিকৈ সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগে তেন্তে ভিডিঅ'টোত এটা লাইক কৰি শ্বেয়াৰ কৰিবলৈ তোমালোকে নাপাহৰিব।